নমস্কাৰ বন্ধুসকল, পলাশ জ্যোতি মিক্স ইউটিউব চেনেলটোলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। বন্ধুসকল, আপোনালোকে জনধন একাউণ্ট নিশ্চয় শুনা পাইছে। কি হয় জনধন একাউণ্ট আপোনালোকে নিশ্চয় জানে। যিসমূহ জিৰ' একাউণ্ট আপোনালোকে জিৰ' একাউণ্ট বুলি কয়, সেই একাউণ্টসমূহক জনধন একাউণ্ট বুলি কোৱা হয়। আৰু সেই একাউণ্টসমূহৰ লকডাউনৰ সময়ত কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা সকলো মহিলা একাউণ্টত 500কৈ 3টা কিস্তি কৰি 1500 টকা সোমোৱাই আহিছিল। বন্ধুসকল, সেই জনধন একাউণ্টসমূহত এতিয়া এটা নতুন আপডেট আহিছে। যদি আপোনালোকে সেই জনধন একাউণ্টটোৰ লগত আধাৰ, আপোনাৰ যিখন আধাৰ কাৰ্ড আছে সেই আধাৰ কাৰ্ডখন লিংক কৰে, তেতিয়াহ'লে আপোনালোকে 5000 টকাৰ লাভ কৰিবলৈ সক্ষম হ'ব। বন্ধুসকল, যেনেদৰে আপোনালোকে 1500 টকা লাভ কৰিবলৈ সক্ষম হৈছিল লকডাউনৰ সময়ত, তেনেদৰে এতিয়াও যদি আপোনালোকে আধাৰ কাৰ্ডখন সেই জনধন একাউণ্টটো লিংক কৰাই দিয়ে, 5000 টকা আপোনালোকে লাভ কৰিবলৈ সক্ষম হ'ব। বন্ধুসকল, কেনেদৰে পাব, আপোনালোকে কেনেদৰে লিংক কৰিব, সকলো কথা আজি আমাৰ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক জনাই দিম। আপোনালোকে কি কি কৰিব লাগিব, এই সকলো কথা আজি আপোনালোকে ষ্টেপ বাই ষ্টেপ আমাৰ ভিডিঅ'টোৰ জৰিয়তে জানিব পাৰিব। সেয়ে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক। যদি আমাৰ ভিডিঅ'টো চাই ভাল পায়, প্লিজ লাইক কৰিব, কমেণ্ট কৰিব আৰু সকলোকে শ্বেয়াৰ কৰি দিব, যাতে সকলোৱে লকডাউনৰ সময়ত পোৱাৰ আগতে এতিয়াও এই 5000 টকাটো লাভ কৰিবলৈ সক্ষম হওক। বন্ধুসকল, আমাৰ চেনেলটো যদি আপুনি প্ৰথম আহিছে বা আমাৰ চেনেলটো আপোনালোকে যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'ব। আহক তেতিয়াহ'লে আজি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আজিয়ে জনধন একাউণ্টৰ সৈতে আধাৰ লিংক কৰক, পাব 5000 টকা। বন্ধুসকল, দেখা পাইছে আপোনালোকে এই নিউজটো, মই বন্ধুসকল মই নিউজ 18ৰ যিটো ফেচবুক পেজ আছে তাৰ পৰা আনিছোঁ। বন্ধুসকল, দেখা পাইছে আপোনালোকে আজিয়ে জনধন একাউণ্টৰ সৈতে আধাৰ লিংক কৰক আৰু 5000 টকা আপোনালোকে পাই যাব। দেখা পাইছে বন্ধুসকল, ইয়াৰ নতুন দিল্লী প্ৰধানমন্ত্ৰী জনধন আঁচনি অনুসৰি দেশৰ দৰিদ্ৰ মানুহে বেংক বা পোষ্ট অফিচৰ জিৰ' বেলেঞ্চ একাউণ্ট খুলিব পাৰে। যে PMJDY আঁচনিৰ অধীনত খোলা একাউণ্টত গ্ৰাহকসকলে একাধিক সুবিধা লাভ কৰে। আপোনাৰ একাউণ্টত বেলেঞ্চ নাথাকিলেও আপুনি 5000 টকা পৰ্যন্ত তুলিব পাৰে। চাওক কি কি সুবিধা পাব এই একাউণ্ট খুলিলে। অৱশ্যে এই সুবিধা সেইসকলেহে পাব যিসকলৰ একাউণ্টৰ সৈতে আধাৰ লিংক, যিটো আধাৰ নম্বৰ, সেই আধাৰ নম্বৰটো লিংক কৰা আছে। বন্ধুসকল, আপোনালোকে দেখা পাইছে সকলো কথা। জনধন যোজনা একাউণ্টত গ্ৰাহকসকলক 5000 টকা পৰ্যন্ত অভাৰ ড্ৰাফ্টৰ সুবিধা দিয়া থাকে। অভাৰ ড্ৰাফ্টৰ সুবিধা পাবলৈ নিৰ্দিষ্ট একাউণ্টৰ সৈতে আধাৰ লিংক থকাটো বাধ্যতামূলক। এই যোজনাৰ মূল উদ্দেশ্য হৈছে প্ৰত্যেকটো পৰিয়ালক বেংকিং পৰিষেৱাৰ সৈতে সংযোগ কৰা। জনধন আঁচনি আপুনি 10 বছৰ শিশুৰো একাউণ্ট খুলিব পাৰে। বন্ধুসকল, 10 বছৰ শিশুৰো কিন্তু এই জনধন একাউণ্টত, যিটো জনধন একাউণ্ট আছে সেই একাউণ্টত আপোনালোকে খুলিব পাৰে। অভাৰ ড্ৰাফ্ট সুবিধা কি? আপোনাৰ একাউণ্টত 0 বেলেঞ্চ থাকিলেও যেতিয়া আপুনি টকা উলিয়াব পাৰে তাক অভাৰ ড্ৰাফ্ট বুলি কোৱা হয়। জনধন একাউণ্টৰ ক্ষেত্ৰত আধাৰ নাথাকিলে এই সুবিধা নাপাব। অভাৰ ড্ৰাফ্ট সুবিধাৰ কাৰণে কিছু চৰ্তাৱলী পূৰণো কৰিব লাগিব। ইয়াৰ কাৰণে একাউণ্ট হোল্ডাৰে প্ৰথম 6 মাহ পৰ্যন্ত বেলেঞ্চ ৰাখিব লাগিব, লগতে সময়ে সময়ে এই একাউণ্টত লেনদেন কৰিব লাগিব। একাউণ্ট হোল্ডাৰসকলক ৰূপে ডেবিট কাৰ্ড জাৰি কৰিব লাগিব। এই একাউণ্ট খোলাৰ কাৰণে আধাৰ কাৰ্ড, পাছপোৰ্ট, ড্ৰাইভিং লাইচেন্স, পেন কাৰ্ড, ভোটাৰ কাৰ্ড, NREGA জব কাৰ্ড, য'ত নাম ঠিকনা তথা আধাৰ নম্বৰ লিখা আছে সেইসমূহ জমা দিব লাগিব। আপোনাৰ ওচৰত বেংকত গৈ এই একাউণ্ট খুলিব পাৰে। ফৰ্মত নাম, মোবাইল নম্বৰ, ঠিকনা, নমিনিসহ একাধিক তথ্যৰে জমা দিলেই একাউণ্ট খুলিব পাৰিব। হয় বন্ধুসকল, আপোনালোকে ইয়াত সকলো কথা এতিয়া জানিব পাৰিলে আমাৰ ভিডিঅ'টোৰ জৰিয়তে, যিহেতু নিউজ 18ত প্ৰকাশ পাইছে নিউজটো, আপোনালোকক জনাবৰ বাবে আমি এই নিউজ ভিডিঅ'টো প্ৰস্তুত কৰি দিলোঁ। বন্ধুসকল, আপোনালোকে এনেদৰে যদি আপোনালোকে একাউণ্টটো বা আধাৰ কাৰ্ডটো লিংক কৰে আপোনাৰ যিটো জনধন একাউণ্টত, তাৰ পৰা আপোনালোকে সেই লিংক কৰাৰ পাছত আপোনালোকে কিন্তু এই 5000 টকা লাভ কৰিবলৈ সক্ষম হ'ব। বন্ধুসকল, এতিয়া কথাটো হ'ল আপোনালোকে আপোনাৰ জনধন একাউণ্টটোৰ লগত আধাৰ কাৰ্ডটো কেনেদৰে লিংক কৰিব। যদি আপোনালোকে লিংক কৰিব নাজানে সেই আধাৰ কাৰ্ডটো আৰু আপোনাৰ জনধন একাউণ্টটো লিংক কৰিব নাজানে, তেতিয়াহ'লে মোৰ ভিডিঅ' কমেণ্ট বক্সত গৈ কমেণ্ট কৰি জনাব। তেতিয়া মই আপোনালোকৰ বাবে এটা নেক্সট ভিডিঅ'ত কেনেদৰে আপোনালোকে জনধন একাউণ্ট আৰু আধাৰ কাৰ্ডৰ লিংক কৰাব পাৰিব এই সম্পৰ্কত মই এটা ভিডিঅ' প্ৰস্তুত কৰিম আপোনালোকৰ বাবে। আপোনালোকে যদি কমেণ্ট বক্সত গৈ কমেণ্ট কৰি জনায় যে আমি সেই ভিডিঅ'টো চাব বিচাৰোঁ, তেতিয়া আপোনালোকৰ বাবে সেই ভিডিঅ'টো আমি আগবঢ়াই দিম। চ' আজি ভিডিঅ'টো আজি ইমানেই আছিলে আমাৰ। যদি আপোনালোকে চাই ভাল পালে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব আৰু সকলো বন্ধু বান্ধৱ আমাৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। বন্ধুসকল, আমাৰ চেনেল যদি আপুনি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'ব। থেংক ইউ।